নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আমাৰ চেনেল এক্সাম এছপাইৰেণ্ট আছামলৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ তোমালোকৰ বহুতেই মোক কমেণ্ট ছেকশ্যনত কিছুমান প্ৰশ্ন কৰি আছা লাইক এডমিশ্যন প্ৰচেছটো কেনেকৈ আগবঢ়াই নিব লাগে আৰু কাট অফ কিমান হ'ব এইবাৰ আৰু গভমেণ্ট কলেজৰ ফিজ ষ্ট্ৰাকচাৰ কিমান প্ৰাইভেটৰ কিমান গভমেণ্টত ছিট পাম নে নাপাম এনেকুৱা ধৰণৰ বিভিন্ন কুৱেশ্যন মোক কমেণ্ট বক্সত তোমালোকে সুধি আছা চ' আজিৰ ভিডিঅ'টিত আমি সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম তেন্তে আহাচোন বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ আৰু প্ৰথমে আমি কাট অফৰ ওপৰত আলোচনা কৰিম যিহেতু কাট অফ এইবাৰ কম হ'ব বুলি চবেই কৈ আছে লাইক যিহেতু কুৱেশ্যন পেপাৰখন বহুত টান আহিছে এইবাৰ তোমালোকৰ যিসমূহে কমেণ্ট কৰিছিলা মোক এক্সামৰ দিনাখনৰ ভিডিঅ'টোত তাৰ পৰা মই অনুমান কৰিব পাৰিছোঁ যে বহুত টান আহিছে কুৱেশ্যন পেপাৰ আৰু গোটেই কুৱেশ্যন পেপাৰখন কোনো ধৰণৰ ছিষ্টেমেটিক হোৱা নাই কোনোটো ছেকশ্যনৰ পৰা প্ৰপাৰ্লি দিয়া নাই কুৱেশ্যনসমূহ চ' তেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ আছিলে চ' সেয়ে আমি কাট অফটো কিমান হয় একজেক্ট ক'ব নোৱাৰিলেও অলপ অনুমান কৰিব পাৰোঁ যে কাট অফ নিশ্চয় তলতে থাকিব যিহেতু বেছিভাগ ষ্টুডেণ্টেই মোক এক্সাম বেয়া হৈছে বুলিয়ে কমেণ্ট কৰিছে দুই এজনক বাদ দি চ' যোৱাবাৰ কুৱেশ্যন পেপাৰখনো টান আছিলে যোৱাবাৰ এইট্টি আছিল কাট অফ চ' এইবাৰ মে বি এইটিতকে তলতো হ'ব পাৰে জেনেৰেল কেটেগৰীৰ চ' বেছি হোৱাৰটো পচিবিলিটি নাই কিন্তু এইট্টিতকৈ কম হোৱাৰ চান্স আছে চ' তোমালোকে যিখিনিয়ে কাট অফৰ ওপৰ পাবা তোমালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিবা কলেজসমূহত ঠিক আছে মই একজেক্ট কাট অফ কিমান হয় এতিয়াই ক'ব বিচৰা নাই কিন্তু এটা কথা ফিক্স যে এইটিৰ তলতে হ'ব আৰু কেটেগৰী ৱাইজ তেনেকৈয়ে কমি কমি আহি থাকিব যিহেতু জেনেৰেল কেটেগৰীটোৱে হাইচ ধৰা হয় সেইকাৰণে মই সেইটো কথাই উল্লেখ কৰিছোঁ মে বি ছেভেণ্টি টু চেভেণ্টি ফাইভ এনেকুৱা ভিতৰত কাট অফটো থাকিব তাতকৈ কমিলেও বাহাৰ চাঞ্চটো নাই লাষ্ট ইয়েৰতকৈ এইবাৰ অলপ টানহে আহিছে কুৱেশ্যন পেপাৰখন ঠিক আছে তেন্তে কাট অফৰ বিষয়ে আমি এতিয়া আৰু চিন্তা নকৰোঁ কাৰণ কোনেও একজেক্ট প্ৰিডিকশ্যন দিব নোৱাৰে কাট অফৰ ওপৰত বাট যিখিনিয়ে এইট্টিৰ ওপৰ পাবা সেইখিনিয়ে নিশ্চয় এপ্লাই কৰিব পাৰিবা ঠিক আছে নেক্সট চাবা তোমালোকে হাউ টু এপ্লাই বহুতেই মোক এই কুৱেশ্যনটো কৰি আছে যে মেম মেৰিট লিষ্ট দিয়াৰ পিছত আমি কেনেকৈ কি কৰিব লাগিব কোনো ধৰণৰ আইডিয়া নাই আমাৰ ক'ত যাব লাগিব কি কৰিব লাগিব কলেজসমূহত আমি কেনেকৈ কণ্টেক্ট কৰিম চ' তেনেকুৱা ধৰণৰ কিছুমান কমেণ্ট মই পাই আছোঁ চ' সেইসকলৰ কাৰণে কওঁ প্ৰথমে আমি মেৰিট লিষ্টখন ওলোৱালে বাট চাব লাগিব মেৰিট লিষ্ট ওলোৱাৰ পিছত আমি নিজৰ মাৰ্কছটো গম পাম নিজৰ কেটেগৰীৰ ৰেংকটো গম পাম কাৰণ প্ৰতিটো কেটেগৰীৰ কাৰণে নিজৰ ৰেংকটো এক্সট্ৰা এক্সট্ৰা হয় লাইক তোমাৰ যদি ইউ আৰ কেটেগৰীত তোমাৰ মাৰ্কচটোত তুমি পাঁচ হাজাৰ ৰেংকত আছা হয়তো তুমি অ' বি চি বা ই ডাব্লিউ এছ কেটেগৰীত তোমাৰ ৰেংকটো হয়তো টু হাণ্ড্ৰেডো হ'ব পাৰে বা ছিক্স হ'ব পাৰে চেভেন হ'ব পাৰে চ' এনেকুৱা হ'ব পাৰে ক'ব নোৱাৰি নিজৰ কেটেগৰী ৰেংকটোও বেলেগ হয় আৰু জেনেৰেল ৰেংকটোও বেলেগ হয় আৰু নিজৰ নিজৰ কেটেগৰী ৰেংক ৱাইজ আমি চাব লাগিব মেৰিট লিষ্টখন পোৱাৰ পিছত আমি কি কৰিব লাগিব কলেজত নিজে যাব লাগিব যিসমূহ কলেজ তুমি চিলেক্ট কৰিবা পঢ়িম বুলি লাইক তুমি ঘৰৰ ওচৰৰ কলেজখনত পঢ়িব বিচৰা তেন্তে তুমি প্ৰথম কলেজত যাব লাগিব কলেজত তুমি প্ৰথমতে ইনফৰমেচনটো ল'ব লাগিব যে এডমিশ্যন প্ৰচেছটো আগবাঢ়িছেনে নাই ফৰ্ম দিছেনে নাই কলেজৰ পৰা তুমি ফৰ্ম আনিব লাগিব ফাৰ্ষ্ট কিছুমান কলেজত ফিজ লয় কিছুমান প্ৰাইভেট গভমেণ্ট কলেজততো কোনো ধৰণৰ তেনেকুৱা ফিজ নলয় ফৰ্মখনৰ কিন্তু প্ৰাইভেট কলেজ কিছুমানত মেক্সিমাম ওৱান থাউজেণ্ডলৈকেও লয় বুলি শুনিছোঁ কিছুমানত লাষ্ট ইয়েৰ দুই এখন কলেজত এনেকৈ ফৰ্ম ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেডত কিনিব লগা হৈছিলে আৰু কিছুমান প্ৰাইভেট কলেজতো পইচা নলয় তেনেকৈ কিনিব লগা নহয় টুৱেণ্টি ৰুপিজ বা টেন ৰুপিজ এটা লয় হয়তো কিন্তু তাতকৈ বেছি নলয় আৰু কিছুমানত ওৱান থাউজেণ্ডলৈকে লৈছে চ' ফৰ্ম আমি কিনিব লাগিব আৰু যিসমূহ কলেজত ফ্ৰীতে পায় সেইখনো আমি অনলাইন কালেক্ট কৰিব পাৰোঁ তেনেকৈ ফৰ্ম আনি আমি অফলাইন এপ্লাই কৰিব লাগিব ঠিক আছে মই যিমানখিনিলৈকে জানো অফলাইনে এপ্লাইটো হয় তুমি নিজে কলেজখনত আহিব লাগিব আহি ডকুমেণ্টছ সকলো ধৰণৰ ডকুমেণ্টছ দিব লাগিব লগতে তোমাৰ যিখন কাষ্ট চাৰ্টিফিকেট সেইখনো দিব লাগিব আৰু যিটো তোমাৰ ৰেংক আছিলে সেই ৰেংকৰ তুমি মেৰিট লিষ্টত যিটো পেজত তোমাৰ নামটো আছে সেই পেজটো তুমি প্ৰিণ্ট আউট কৰি উলিয়াই নিজৰ ৰেংকটো তাত গাঁঠি দিব লাগিব ঠিক আছে গতিকে সেই পেপাৰখন দিবলৈ নাপাহৰিবা বহুতে কিছুমানে সেই পেপাৰখন নিদিয়ে কাৰণে কেটেগৰীৰ ৰেংকটো গম নাপায় কাৰণ ছিটটো দিয়াৰ আগতে ৰেংকটো সিহঁতে চাব কলেজবোৰে কিমান ৰেংকত আছা তুমি নিজৰ কেটেগৰীটোত তাৰ ওপৰত বেছ কৰিহে তুমি ছিট পাবা লগতে মাৰ্কছটোও নেচেচেৰী মাৰ্কছটোও চাব ত' তেনেকৈয়ে তোমালোকে মেৰিট লিষ্ট ওলোৱাৰ পিছত প্ৰচেছসমূহ আগবঢ়াব লাগিব এপ্লাইৰ চ' ডাইৰেক্টলি তোমালোকে কলেজত গৈ চাব লাগিব সুধিব লাগিব প্ৰিন্সিপালৰ লগত যে কেনেকৈ প্ৰচেছটো আগবঢ়াম আৰু যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত নহয় বেলেগ ইউনিভাৰ্চিটি আণ্ডাৰত বেচেলৰ ডিগ্ৰী গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰী কৰিছে তেওঁলোকে মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব এডমিশ্যনৰ টাইমত দিব নালাগে কিন্তু এডমিশ্যনৰ পৰা দুমাহমানৰ পিছত মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব সেইটো নাপাহৰিবা বহুতৰে কি হয় মাইগ্ৰেশ্যন চাৰ্টিফিকেট নাথাকে কাৰণে পিছত ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ কৰা সময়ত বহুত অসুবিধাৰ সৃষ্টি হয় সেইকাৰণে মাইগ্ৰেশ্যন চাৰ্টিফিকেট লাগিব যিসমূহ বাহিৰে বাহিৰৰ হয় আৰু যিসমূহে জি ইউ আণ্ডাৰতে ডিগ্ৰী কৰিছে মাষ্টাৰ ডিগ্ৰীয়ে হওক বা গ্ৰেজুৱেশ্যনেই হওক কৰিছে তেখেতলোকৰ কাৰণে মাইগ্ৰেশ্যন চাৰ্টিফিকেটৰ প্ৰয়োজন নাই আগৰ যিখন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট সেইখনেই প্ৰয়োজন হ'ব ঠিক আছে চ' নিশ্চয় তোমালোকে এডমিশ্যন প্ৰচেছটোৰ ওপৰত গম পালা মেৰিট লৈ ওলোৱাৰ পিছত মই বাৰু আকৌ এবাৰ ষ্টেপ ৱাইজ ভালকৈ এটা এই সম্পৰ্কে ভিডিঅ' বনাম তোমালোকে চাই থাকিবা সেই ভিডিঅ'টি এতিয়া আমি আহোঁ ফিজ ষ্ট্ৰাকচাৰটোৰ ওপৰত যে কোনবোৰ কলেজত ফিজ বেছি লয় আৰু কোনবোৰ কলেজত কম লয় ঠিক আছে চ' বহুতে মোক কমেণ্টো কৰি আছে যে মেম প্ৰাইভেট কলেজত পঢ়িবলৈ কিমান টকা লাগিব বা গভমেণ্টত কম টকাত পঢ়িব পাৰিম নেকি ইভেন মোক এদিন এগৰাকী ছাবস্ক্ৰাইবাৰে এনেকৈও কমেণ্ট কৰিছে যে মেম মই লাষ্ট ইয়েৰো ছিট পাইছিলোঁ কিন্তু মই প্ৰাইভেটত ফিজ বেছি হোৱাৰ কাৰণে এডমিশ্যন ল'ব নোৱাৰিলোঁ এনেকৈও কমেণ্ট দিছে বহুতে চ' তেনেকুৱা হয় কাৰণ এটা হিউজ এমাউণ্ট দিব লাগে তোমাৰ প্ৰাইভেট কলেজত যদি তুমি পঢ়া ধৰি লোৱা তুমি ফাৰ্ষ্ট ইয়েৰত চেভেণ্টি থাউজেণ্ড ছেভেণ্টি থাউজেণ্ডটো মিনিমাম থাকেই হয়তো বেছিও হ'ব কম নহয় কিছুমানত ইয়াৰলি কম হ'ব পাৰে ছিক্সটি ফাইভ থাউজেণ্ড চ' কিছুমানত ছিক্সটি ফাইভ থাউজেণ্ডমান হয় মিনিমাম কিন্তু ছিক্সটি ফাইভ থাউজেণ্ডৰ তলত নহয়েই প্ৰায় প্ৰাইভেট কলেজত তোমালোকে টু দুইটা বছৰতে এডমিশ্যন ল'ব লাগিব প্ৰথম বছৰত যদি তোমালোকৰ ছেভেণ্টি থাউজেণ্ড হয় তেন্তে পিছৰ বছৰত হয়তো তাৰে তিনি হাজাৰমান কমি যাব তেনেকৈ এডমিশ্যন ফিজটো হয় প্ৰাইভেট কলেজত কিন্তু মেক্সিমাম ছেভেণ্টি ফাইভ থাউজেণ্ডলৈকে এডমিশ্যন ফিজ হয় প্ৰাইভেট কলেজত চ' তোমালোকে এটা হিউজ এমাউণ্ট খৰচ কৰিব লাগিব যদি বি এড ডিগ্ৰীটো তোমালোকে প্ৰাইভেট কলেজৰ পৰা ল'ব বিচাৰা ঠিক আছে কিন্তু গভমে গভমেণ্টৰ কলেজত সেইটো নহয় গভমেণ্ট কলেজত বহুত কম হয় মে বি ফাৰ্ষ্ট ইয়েৰৰ এডমিশ্যন যদি টুৱেলভ থাউজেণ্ড হয় মেক্সিমাম ফিফটিন থাউজেণ্ড ধৰি থোৱা তোমালোকে কমেই হ'ব বাৰু ফিফটিন থাউজেণ্ড ধৰি থোৱা মেক্সিমাম আৰু কম হয়তো বহুত কম হ'ব পাৰে ইয়াতকৈও আৰু নেক্সট ইয়েৰতো তোমালোকৰ কমি যাব ফিফটিন থাউজেণ্ডতকৈ কমি হয়তো টেন থাউজেণ্ড হ'ব পাৰে চ' এটা হিউজ ডিফাৰেঞ্চ আছে গভমেণ্ট কলেজ আৰু প্ৰাইভেট কলেজৰ এডমিশ্যন ফিজৰ ওপৰত চ' যিসকলে ৰিজাল্টটো ভাল হয় বা মেৰিট লিষ্টৰ প্ৰথমতে নাম থাকে তেখেতলোকৰ গভমেণ্টত ছিট পোৱাৰ চাঞ্চটো বাঢ়ি যায় আৰু এটা কথা মই এইখিনিতে কওঁ বহুতে মোক সুধি আছে যে মেম মই ইমানটা এটেম্ট কৰিছোঁ গভমেণ্টত ছিট পাম নে নাপাম এনেকৈ কমেণ্ট আহি আছে কিন্তু মেইন কথাটো হৈছে আৰু সুধি আছে যে গভমেণ্ট কলেজত কাট অফটো কিমান এইটো আমি ডিৰেক্টলি কিয় ক'ব নোৱাৰোঁ কাৰণ প্ৰতিখন কলেজৰে কাট অফটো বেলেগ বেলেগ হয় গভমেণ্ট কলেজত চ' কিমানে এটেম্প কৰিছে কিমান হাই স্মাৰ্ক পোৱাই এটেম্প এপ্লাই কৰিছে কলেজখনত সেইটোৰ ওপৰত বেছ কৰি প্ৰতিখন কলেজৰে কাট অফটো বেলেগ বেলেগ হ'ব আৰু গভমেণ্ট কলেজত যেনেকৈ ডিফাৰেঞ্চ হয় প্ৰাইভেট কলেজতো তেনেকৈ কাট অফটো বেলেগ বেলেগ হয় কাৰণ জি ইউ এ যিখন মেৰিট লিষ্ট উলিয়াব তাৰ পিছত আকৌ কলেজে এখন এক্সট্ৰা মেৰিট লিষ্ট উলিয়ায় লাইক একজামটো দিছিলে ফাইভ থাউজেণ্ড ষ্টুডেণ্টে তাৰে মৰিগাঁও যিখন প্ৰাইভেট কলেজ আছে তাত লাইক তিনি হেজাৰে এপ্লাই কৰিছে ছ'ৰি তিনিশ এপ্লাই কৰিছে তিনিশ বুলি কৈছোঁ এপ্লাই কৰিছে চ' এতিয়া কি হ'ব যিসকলে এপ্লাই কৰিছে তাৰ ভিতৰত যোনখিনি চিলেক্ট হৈছে সেইসকলৰ আকৌ এখন এক্সট্ৰা মেৰিট লিষ্ট ওলাব চ' তেনেকৈ এডমিশ্যন প্ৰচেছটো হয় আৰু নিশ্চয় তোমালোকে এতিয়া ফিজ ষ্ট্ৰাকচাৰটোৰ ওপৰতো গম পালা বহুত বেছি ডিফাৰেঞ্চ হয় প্ৰাইভেট কলেজত প্ৰথম বছৰত যদি ছেভেণ্টি থাউজেণ্ড দি এডমিশ্যন লোৱা পিছৰ বছৰত হয়তো ছিক্সটি এইট বা ছিক্সটি নাইন থাউজেণ্ড তেনেকৈ এক দুহেজাৰ টকা কম হয় এডমিশ্যন ল'ব লাগিব আৰু গভমেণ্ট কলেজতো তেনেকৈ প্ৰথম বছৰত যদি ফিফটিন থাউজেণ্ড দিছা নেক্সট বছৰ মে বি টুৱেলভ থাউজেণ্ড বা টেন থাউজেণ্ড দি এডমিশ্যন ল'ব লগা হয় এটা বহুত ডাঙৰ পাৰ্থক্য আছে দুইটা ফিজ ষ্ট্ৰাকচাৰৰ মাজত এনেকুৱা ধৰণেই হয় আৰু গভমেণ্ট কলেজত কিমান পালে ছিট পাবা সেইটো কোনো কাৰণতে আমি এতিয়া ক'ব নোৱাৰোঁ সেইটো মেৰিট লিষ্ট ওলোৱাৰ পিছতহে ক'ব পাৰি যিখিনি একদম ওপৰৰ ৰেংকত থাকিব তেওঁলোকে নিশ্চয় পাৰিব ঠিক আছে তেন্তে আজিৰ ভিডিঅ'টিয়ে নিশ্চয় তোমালোকক বহুতখিনি কনফিউজন ক্লিয়াৰ কৰাত সহায় কৰিলে বিশেষকৈ মোক গভমেণ্ট কলেজত কিমান মাৰ্কচ পাব লাগিব চিট পাবলৈ ফিজ ষ্ট্ৰাকচাৰ কিমান হ'ব কাট অফ কিমান হ'ব এই সম্পৰ্কে বহুত বেছি কমেণ্ট আহি আছিল সেইকাৰণে মই ভিডিঅ'টি বনাব লগা হ'ল আৰু আশা কৰিছোঁ ভিডিঅ'টি চোৱাৰ পিছত তোমালোকৰ সেই যিসমূহ কনফিউজন আছিল কনফিউজনসমূহ দূৰ হ'ল ঠিক আছে তেন্তে এইখিনিয়ে আছিল ভিডিঅ'টিত যদি চাই ভাল পালে লাইক এটা কৰি দিবা লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা আৰু যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ টেষ্ট কৰি থবা তেতিয়াহে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা থেংক ইউ ছ' মাছ